মেখলৰ পৰা জনালো আৰু ত্ৰিপুৰাৰ খেহটিয়া তথ্য এই মুহূৰ্তত আহি পৰিছে নিৰ্বাচনৰ আৰু ত্ৰিপুৰাত বিজেপিয়ে অগ্ৰগতি লাভ কৰি আছে বিজেপিয়ে 37খনকৈ আসনত অগ্ৰগতি লাভ কৰিছে বৰ্তমান সময়ত বিজেপিয়ে অগ্ৰগতি লাভ কৰি আছে ত্ৰিপুৰাত আৰু টিএমচিয়ে যেতিয়া 15খনকৈ আসনত অগ্ৰগতি লাভ কৰিছে TMCA, CPIM, Punor Khan Akhana Talker Kote Laf Kori Ase, Tripurat, Aru TMP, Tripura Mothai Party, Akhara Kote Laf Kori Ase, Akhara Khan Koi Akhana, Tripura Rami, Yehote Tathap Nala Kog Jona Isu, Bortaman Khamol Ke, Tripurat, Oynen Dole, Akhanu Akhana, Akhara Kote Laf Kori Bole, Khacham Hwanai. ত্ৰিপুৰাত বিজেপি অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে 37খনকৈ আসনত বিজেপি অগ্ৰগতি লাভ কৰি আছে আৰু টিএমপিয়ে 11খনকৈ আসনত অগ্ৰগতি লাভ কৰিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত